হয়, অসম চৰকাৰে প্ৰস্তুত কৰা দুখীয়া ৰাইজৰ বাবে যিসমূহ আঁচনি প্ৰস্তুত কৰিছে সেই কোনো ধৰণৰ অসম চৰকাৰৰ আঁচনিয়ে ঢুকি নোপোৱা এটা পৰিয়ালক মই দেখাবলৈ কৈছোঁ মোৰ কেমেৰা পাৰ্চনক। এই প্ৰথমতে এই ঘৰটো, আচলতে এই ঘৰটো দেখাব কৈছোঁ, ঘৰ বুলিলে আচলতে ভুল হ'ব, এয়া আপোনাৰ মোৰ আচলতে পোহনীয়া যি গৰু ছাগলী আমি যেনেকৈ ৰাখোঁ আচলতে তাতকৈ অতি নিম্নমানৰ এটা ঘৰ। মই কেমেৰা পাৰ্চনক প্ৰথমতে ভিতৰচোৱা দেখাব কৈছোঁ, এই ঘৰটোৰ ভিতৰচোৱা। এই ঘৰটোতেই বাস কৰি আহিছে চাৰিজনীয়া এটা পৰিয়াল, মাক দেউতাক আৰু দুটিকৈ সন্তান এই ঘৰটোত বাস কৰি আহিছে। আচলতে ঘৰ বুলি ক'লে মই পুনৰ কৈছোঁ, ঘৰ বুলিলে আচলতে ভুল কোৱা হ'ব, আপোনাৰ মোৰ যি পোহনীয়া গৰু ছাগলী আমি যেনেকৈ ৰাখোঁ যিটো গোহালি তাতকৈ হয়তো নিম্নমানৰ এয়া। আৰু আমাৰ পৰিয়ালটোক আজি পৰ্যন্ত কিন্তু কোনো ধৰণে চৰকাৰী আঁচনি ঢুকি পাবলৈ সক্ষম হোৱা নাই, যাৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে আজি কেইবাবছৰ ধৰি এওঁলোক এই ঘৰটোতে আচলতে বাস কৰি আহিছে। ইয়াৰ যি পঞ্চায়ত প্ৰতিনিধিয়ে হওক বা সমষ্টিৰ বিধায়কজনে হওক, বাৰম্বাৰ তেখেতসকলৰ ওচৰলৈ এই পৰিয়ালটোৰ আবেদন নিবেদন কৰি আহিছে, কিন্তু আজি পৰ্যন্ত তেখেতসকলে কিন্তু কোনো ধৰণৰ সঁহাৰি নজনোৱাৰ এক অভিযোগ উত্থাপন হৈছে। মই পোনপটীয়াকৈ প্ৰথমতে এই ঘৰৰ মুৰব্বীজনৰ ওচৰলৈ আহিব বিচাৰিছোঁ আৰু তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, আপুনি এই ঘৰটোত আপোনাৰ পৰিয়ালটো হেৰি এনেকৈ কিমান দিন ধৰি আছে? এইটো একদম যুগৰ পৰা ইয়াতে জনম, ইয়াৰ বাপ মা ইয়াতে থকা, ইয়াতে জনম, তাৰপিছত ইয়াতে আৰু একো মই চব দৰখাস্ত লিখি লিখি লৈ যায়, লৈ যোৱাৰ পিছত আৰু একো মানে পোৱা নাই। মানে এনেকৈ ভগা চিগাকে কিমান দিনৰ পৰা আছে? এতিয়া হ'ল আমাৰ থকা ইয়াত ভগা চিগা তিনিবছৰমান হ'ল। চৰকাৰে আপোনাৰ কি আঁচনি পাইছে আজিলৈকে? আজিলৈকে একো আঁচনি পোৱা নাই। আপুনি ঘৰ পোৱা নাই? ঘৰ পোৱা নাই। ৰেচন কাৰ্ড পোৱা নাই? একো পোৱা নাই। অৰুণোদয় নাই? একো পোৱা নাই। আপোনাক দেখিছোঁ আপুনি শাৰীৰিকভাৱে বিশেষভাৱে সক্ষম, বিশেষভাৱে সক্ষম লোকৰ বাবে যি আঁচনি আছে সেয়া কিবা পাইছে নেকি? নাই, একো পোৱা নাই, একো পোৱা নাই ছাৰ। ইয়াত কোনোবা দিনা বিধায়কজন বা ইয়াৰ পঞ্চায়ত প্ৰতিনিধি আহিছেনে? আহিছিলে, আহি একজন দৰখাস্ত লিখি লিখি লৈ গৈ আৰু কি কৰে কি নাই এইটোতো মই ক'ব নোৱাৰোঁ। তাৰপিছত আৰু একো মানে আঁচনি আমি পোৱা নাই, তাৰপিছত আৰু এনেকুৱাই থাকোঁ আৰু, যেনিবা এনেকুৱাই আছোঁ আৰু যেন তেন, এতিয়ালৈকে আজিলৈকে পোৱা নাই। মই মহিলাগৰাকী আছে, মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, আপোনালোকে এনেকৈ আছে আৰু বৰষুণ দিয়ে ৰাতি আপোনাৰ দুটিকৈ সন্তানক লগত লৈ থাকিব লাগে, বৰষুণ দিয়ে নিশা আপোনালোকে কেনেকৈ থাকে কি কৰে? বৰষুণ ভিজি থাকি আৰু কি কৰিব, উপায়তো নাই ন, ইমান লিখি পিনি লৈ যায় হ'লেও একো পোৱা নাই আজিলৈ। চৰকাৰৰ কোনো আঁচনিয়ে পোৱা নাই? একো আঁচনি পোৱা নাই। ঘৰ পোৱা নাই? ঘৰো পোৱা নাই। ৰেচন কাৰ্ড নাই। ৰাতি কেনেকৈ থাকে যেতিয়া বৰষুণ দিয়ে খুব? এনেকৈ ভিজি ভিজি থাকিম আৰু। আপোনালোকে হাজিৰা কৰে নেকি? অঁ, হাজিৰা বাগানে যায়, আহি মতাটো হাজিৰাও কৰিবলৈ নোৱাৰে। আপুনি বাগানত কৰে? অঁ, বাগানত কৰে। মই পুনৰ কৈছোঁ মোৰ সতীৰ্থ কেমেৰা পাৰ্চনক মই দেখুৱাব কৈছোঁ এইটো ঘৰ। আচলতে মই পুনৰ কৈছোঁ যে আপোনাৰ মোৰ যি পোহনীয়া গৰু বা ছাগলী থাকে যেনে ঘৰত, সেই গোহালিটোতকৈ আচলতে অতি নিম্নমানৰ এটা ঘৰত তেওঁলোকে বসবাস কৰি আহিছে বছৰ বছৰ ধৰি। মই মৰিণী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীক ক'ব বিচাৰোঁ, যদিহে আপুনি এই প্ৰতিবেদন চাইছে আপুনি চাওক, আপোনাৰ সমষ্টিতে যি নিউ সোণোৱাল যি 61 নং গাঁও পঞ্চায়ত আছে, সেই গাঁও পঞ্চায়তৰ নিউ সোণোৱাল বাগিচাৰ যি 5 নম্বৰ ৱাৰ্ড আছিলে, এই 5 নম্বৰ ৱাৰ্ডত এই ব্যক্তিজন, এই পৰিয়ালটো এনেকৈ বাস কৰি আহিছে বছৰ বছৰ ধৰি, কিন্তু আপোনাৰ হয়তো দৃষ্টিগোচৰ হোৱা নাই, কিন্তু আজি আমি আপোনাক দৃষ্টিগোচৰ কৰি দিছোঁ, এই পৰিয়ালটো চাওক আৰু চৰকাৰৰ যদি কোনো আঁচনিয়ে ঢুকি পায় তেনেধৰণৰ আঁচনি প্ৰস্তুত কৰক আৰু এই আঁচনি প্ৰস্তুত কৰি এই যি দুখীয়া পৰিয়ালটোক আচলতে আপোনালোকে সহায়ৰ হাত আগবঢ়াব বুলি আমি আশা কৰিছোঁ।